শিবসাগৰৰ নাজিৰাত স্বামীৰ নিৰ্যাতনৰ বলি হৈ জীৱন মৰণৰ সৈতে যুঁজ এগৰাকী অসহায় পত্নীৰ। উন্নত চিকিৎসাৰ বাবে স্বাস্থ্যমন্ত্ৰীলৈ কাটৰ আহ্বান ভুক্তভোগী মহিলাগৰাকীৰ। পলাতক স্বামী, শাৰীৰিকভাৱে বিশেষ সক্ষম কন্যা সন্তানক লৈ কষ্টকৰ জীৱন ভুক্তভোগী মহিলাগৰাকীৰ। নাজিৰাত কেইমাহমানৰ পূৰ্বে সংঘটিত হৈছিল এক নাৰী নিৰ্যাতনৰ ঘটনা। নাজিৰা নগৰত ভাৰাতীয়া হিচাপে থকা স্বামী ৰুবুল আলীয়ে নিজৰ পত্নী চিমি ৰহমানৰ দেহত পেট্ৰল তেল ঢালি জ্বলাই দি হত্যা কৰাৰ আপ্ৰাণ চেষ্টা চলাইছিল। ভাড়াঘৰৰ ওচৰ চুবুৰীয়াৰ তৎপৰতাত চিমি ৰহমানক উদ্ধাৰ কৰি চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছিল। দেহৰ প্ৰায় 60% অগ্নিদগ্ধ হৈ পৰিছিল চিমি ৰহমানৰ। ভুক্তভোগী চিমি ৰহমানৰ জ্যেষ্ঠ ভাতৃ মুজিবুৰ ৰহমানে চিমি ৰহমানৰ চিকিৎসাৰ বাবে আৰ্থিকভাৱে সহায় কৰি আহিছে। বৰ্তমান চিমি ৰহমান নাজিৰাৰ লিগিৰি পুখুৰীৰ নিজৰ মাতৃৰ ঘৰত থাকি জীৱন মৰণৰ সৈতে যুঁজ দি আছে। কিন্তু ভুক্তভোগী চিমি ৰহমান চিকিৎসাধীন থকাৰে পৰা বৰ্তমানেও পলাতক স্বামী ৰুবুল আলী। বৰ্তমান চিমি ৰহমান 60% দেহৰ অংশ অগ্নিদগ্ধ হৈ জীৱন মৰণৰ যুঁজ চলাই অহাৰ লগতে এক অসহায় জীৱন কটাইছে চিমি ৰহমানে, কিয়নো চিমি ৰহমানৰ এগৰাকী 10 বছৰীয়া কন্যা সন্তানো আছে। সেই কন্যা সন্তানগৰাকীও শাৰীৰিকভাৱে বিশেষ সক্ষম। ধৃত পলাতক স্বামী ৰুবুল আলীৰ ঘৰ যোৰহাটৰ তিয়ক কাকজানত। বৰ্তমান চিমি ৰহমানৰ পৰিয়ালে পলাতক স্বামী ৰুবুল আলীৰ বিৰুদ্ধে সমগ্ৰ ঘটনা সন্দৰ্ভত নাজিৰা আদৰ্শ আৰক্ষী থানাত দাখিল কৰিছে এজাহাৰ। ভুক্তভোগী চিমি ৰহমানৰ লগতে নাজিৰাৰ লিগিৰি পুখুৰীস্থিত মাতৃগৃহৰ লগতে নাজিৰাৰ সমাজ সচেতন যুৱকৰ কাটৰ আহ্বান স্বাস্থ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মালৈ চিমি ৰহমানৰ উন্নত চিকিৎসাৰ বাবে সহায়ৰ হাত বিচাৰি। লগতে কোনো ব্যক্তিয়ে চিমি ৰহমানক সহায়ৰ হাত আগবঢ়ালে 9101322886 ফোন নম্বৰত যোগাযোগ কৰাৰ লগতে নাজিৰাৰ UBI বেংক শাখা IFSC নম্বৰ UIBI ONZR 661 আৰু বেংক একাউণ্ট নম্বৰ 10110101776880 আৰ্থিকভাৱে সহায়ৰ হাত আগবঢ়াবলৈ আহ্বান ভুক্তভোগী চিমি ৰহমানৰ পৰিয়ালৰ। পাৰে এজনী মোৰ 10 বছৰীয়া এজনী হেণ্ডিকেপ ছোৱালী এজনী আছে, তাৰপিছত আজি 10 মাহ ধৰি তেওঁ পলাত অৱস্থাতে আছে। মোৰ কোনো ট্ৰিটমেণ্ট কৰা নাই আৰু মই এতিয়ালৈকে সুস্থ হৈ পৰা নাই। আপোনালোকে যাতে মোক সহায় কৰে আৰু সহযোগ কৰে। আৰ্থিক অৱস্থা মোৰ খুব বেয়া ঘৰৰ। মোৰ স্বামীৰ নাম ৰুবুল আলী, সি বৰ্তমান তাৰ কাকজান ডাউন গাঁৱত তাৰ ঘৰ, সি ঘৰতে আছে মই জনাত। সি পলাতক অৱস্থাত আছিলে, সি এতিয়া বৰ্তমান ঘৰলৈ আহিছে বুলি মই গম পাইছোঁ। আৰু সি 10 মাহ ধৰি কোনো মোক ট্ৰিটমেণ্ট কৰা নাই, মোৰ ওচৰলৈও অহা নাই, সি ঘৰত আছে। আৰু মই ফোন কৰিলে ঘৰৰ মানুহে, তেওঁলোকৰ ঘৰৰ মানুহে মোক গালি পাৰে। স্বাস্থ্যমন্ত্ৰীলৈ এইটোৱে আহ্বান জনাওঁ যাতে মোৰ 10 বছৰীয়া ছোৱালী এজনী আছে, তাইও সুস্থ হৈ পৰক, ময়ো সুস্থ হৈ পৰোঁ। মোক টকা পইচাৰ ক্ষেত্ৰত যাতে অলপ সহায় সহযোগ কৰে, তেওঁ দিয়ে যাতে মোৰ ছোৱালীজনী আৰু মই যাতে সুস্থ হৈ পৰোঁ, সেইটোৱে তেওঁলৈ মোৰ আন্তৰিক ফালৰ পৰা মই তেওঁক কামনা কৰিছোঁ। যাতে মোক পইচা পাতিৰ ক্ষেত্ৰত অলপ সহায় কৰে তেওঁ, যাতে মই সুস্থ হৈ পৰোঁ। মোৰ ঘৰৰ মা দেউতাহঁতৰ ইমান টকা পইচা নাই যাতে মোক সুস্থ কৰিব পাৰিব, আৰু মোৰ ছোৱালীজনীও এনেকুৱা। সেইটো কাৰণে আপোনালোকৰ ওচৰতো মই আহ্বান কৰিছোঁ যাতে আপোনালোকে সহায় কৰি মোক যাতে সুস্থ কৰে। এইটো 16 নৱেম্বৰত হৈছিলে, নাজিৰা প্ৰশাসনত জনাইছিলোঁ, কিন্তু নাজিৰা প্ৰশাসনে প্ৰথমতে কোনো কৰা নাছিলে, কিন্তু এতিয়া বহুতখিনি সহায় কৰিছে আৰু বিচৰা বিচিও কৰিছে, আৰু নাজিৰা প্ৰশাসনৰ ফালৰ পৰা মোক সহায়ো কৰিছে টকা পইচাৰ ক্ষেত্ৰত। মানে নিৰ্যাতনৰ ঘটনাত পতিত হৈ পেলাই ছোৱালীগৰাকী আপোনাৰ ঘৰত মানে ব্ৰেইন ইনজুৰি হৈ পৰি আছে। দুৰ্ভগীয়া পৰিয়ালটো আপোনালোকৰ সংবাদ মাধ্যমে দেখিছে যে দুৰ্ভগীয়া পৰিয়ালটোৱে যিমান পাৰে আপোনাৰ চেষ্টা কৰিছে। এটা যিহেতু আপোনাৰ দুখীয়া পৰিয়াল, ছোৱালীগৰাকীক উন্নত চিকিৎসা দিবলৈ তেনেকৈ সামৰ্থ্য তেওঁলোকৰ হাতত নাই। তো আপোনালোকৰ সংবাদ মাধ্যমৰ জৰিয়তে মই পোনপ্ৰথমতে আপোনাৰ অনুৰোধ জনাওঁ আমাৰ স্বাস্থ্যমন্ত্ৰী শ্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়ালৈ, যে তেখেতে এই ছোৱালীগৰাকীৰ এক উন্নত চিকিৎসা ব্যৱস্থাৰ কাৰণে আগবাঢ়ি আহে। আৰু লগতে আপোনাৰ যি ধৃত ৰুবুল আলী, আমাৰ নৱনিযুক্ত আমাৰ নাজিৰা থানাৰ ভাৰপ্ৰাপ্ত বিষয়াই আমাক আশ্বাস দিছে, যিহেতু সেই ঘটনাৰ সময়ত তেখেত নাছিলে, বৰ্তমান কিন্তু তেখেতে আশ্বাস দিছে যে এই ৰুবুল আলীক আপোনাৰ মানে আইনৰ আওতাত অনাৰ এক আমাক বিশ্বাস দিছে। আৰু আমি বিচাৰোঁ তেখেতলোককো আইনৰ আওতাত অনাক। লগতে যিহেতু এজনী হেণ্ডিকেপ ছোৱালীয়ে সৈতে এটা দুৰ্ভগীয়া পৰিয়াল, মই এতিয়া পোনপ্ৰথমতে মই বিচাৰোঁ যে আপোনাৰ তেখেতৰ যাতে মানে আপোনাৰ আগৰ যিটো শাৰীৰিক অৱস্থা, সেই শাৰীৰিক অৱস্থালৈ ঘূৰি আহক। আৰু সেইকাৰণে আমি আপোনালোকৰ সংবাদ মাধ্যমৰ যোগেদি আমাৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক এক অনুৰোধ জনাইছোঁ যে আপুনি তেখেতক এক উন্নত চিকিৎসা
দিবর ভাবে হ্যাঁ আপনার ওসর আমি কাটর ভাবে অনুরোধ জানাইছো। নম্বর দিনাখন হছিল লোনা মা রাতি খুব মারধর কইলে রুবুল আলিয়া মারধর কই আর রুবুল কোন রুবুল আলি তেও স্বামী সিমি রহমান স্বামী আর রাতি পুয়া 5টা 10 মান বাজাত তেও জুই লগাই দিয়ে জুই লওয়ার পর তেও প্রথম অবস্থা উৎসব মানুহে আনি জয়সাগর লৈ যায় তারপর উন্নত চিকিৎসা মানে ডিব্রুগড় আস্থাত ভর্তি হয় তাত 15 দিন থাকাত অলপ আর্থিক অনুদান হওয়াত অসম চিকিৎসা মহাবিদ্যালয়ত হস্তান্তরণ করা হয় তাত কমেও 9 মাহ ধরে চিকিৎসাধীন হয়ে আছিল আর তারপর উন্নত চিকিৎসার কারণে বাহিরে নিব কৈছিল তথাপি আমি আর্থিকভাবে অকমান দুর্বল সেইভাবে আমি নিব পৰা নাই আর লগতে আমি অসম চৰকাৰ হিমন্ত বিশ্ব শর্মা ডাঙরিয়াক আমি অনুরোধ জানা যেন মোর ভগ্নীক অলপ উন্নত চিকিৎসার কারণে সহায় সহযোগ করে লগতে ভগ্নীজনীর ভাগ হ্যান্ডিকেপ ছোৱালীও আছে অকমান অসুস্থ হয় আর চোয়া চিতাও বহুত দিগদার আমার লগতে আমার অসমৰ সভাকুঞ্চ রাইজ আর দল সংগঠন নাজিরা চৌকে আর্থিকভাবে আমি দুর্বল সহায় আর্থিক উন্নত আমার অকমান আর্থিক সহায় সহযোগ করে যেন মোৰ এটা বেংক একাউন্ট নম্বর দিছো তাত যেন দান বৰঙণি কিবা এটা দিয়ে কৰিব নাজিরা UBI শাখা আইডিএস কোডটো UPBI0NZR6861 একাউন্ট 10111011076800 শিবসাগরের নাজিরার পৰা পাৰ্থ প্ৰতিম বৰুৱা ৰিপৰ্ট এনি টাইম 24